আমাৰ মহিলাসকলে নিমকি সকলোৱে বনাবলৈ জানে কিন্তু এনেকৈ নিমকি কেতিয়াবা বনাইছেনে যদিহে বনোৱা নাই তেতিয়াহ'লে মোৰ ৰেচিপিটো চাওঁ এনেকৈ নিমকি বনালে আচলতে খাবলৈ বহুতেই বেছি ভাল লাগে গতিকে মই ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু তাৰ কাৰণে মই ময়দা অলপমান ল'লোঁ আৰু নিমখ মই জোখমতে লৈছোঁ আপোনালোকেও জোখমতে ল'ব আৰু এয়া মই আধা চামুচ বেকিং পাউদাৰ দিছোঁ আৰু এতিয়া মই ধুনীয়াকৈ গোটেইখিনি একেলগে মিহলি কৰি লৈছোঁ আৰু এতিয়া মই এখন কেৰাহীত অকণমান ৰিফাইন তেল দি তাত মই নৰসিংহ পাতখিনি দি দিম আৰু এতিয়া নৰসিংহ পাতবোৰ অকণমান মই ভাজি ল'ম যাতে অলপমান মচমচিয়াকৈ ভাজ খাই তেনেকৈ ভাজিব লাগিব আৰু একেবাৰে পুৰি যাব নালাগে অলপমান মচমচীয়া হোৱাৰ লগে লগে মই তাত অলপমান সৰিয়হ গুটি দি দিম আৰু সৰিয়হ গুটিবোৰ অকণমান যেতিয়া ফুটা আৰম্ভ কৰে তেতিয়া মই গোটেইখিনি তেলেৰে সৈতে ময়দাত দি এতিয়া মই ভালদৰে এইখিনি মঠিম আৰু এনেকৈ চামুচেৰে ভাঙি দিলেই আচলতে গোটেই বস্তুখিনি মিহলি হৈ যায় আৰু নৰসিংহ পাতবোৰ যিহেতু মচমচীয়া হৈ আছিল গতিকে চামুচেৰে লৰাই দিলেই ধুনীয়াকৈ মিহলি হৈ যায় আৰু এতিয়া মই গোটেই ময়দাখিনি ধুনীয়াকৈ মঠি লৈছোঁ যিহেতু নিমগি বনাবলৈ আমি মঠি ল'বই লাগিব আৰু এয়া মই মঠি ল'লোঁ আৰু এতিয়া মই ধুনীয়াকৈ বেলি ল'ম এনেকৈ বেলি বেলি লৈছোঁ আৰু বহুত বেছি ডাঠকৈ বেলিব নালাগে আৰু একেবাৰে পাতলো হ'ব নালাগে অকণমান এয়া ধুনীয়াকৈ মই বেলি ললোঁ আৰু মই এতিয়া কাটি লৈছোঁ অৱশ্যে ছাইডৰ ছাইডৰখিনি কাটি এৰুৱাই দিব পাৰি যদিহে ধুনীয়াকৈ নিমকিৰ চেপটো দিয়া হয় মই অৱশ্যে এনেকৈয়ে বনাইছোঁ কাৰণ মোৰ নিমকি চেপটো বহুত বেছি ভাল হোৱা নাই আৰু মই ভাবিলোঁ কি নষ্ট নকৰোঁ আৰু বাৰে বাৰে মই বনাই নাথাকোঁ গতিকে এনেকৈয়ে কৰিলোঁ আৰু এতিয়া কেৰাহীখনত মই অকণমান তেল সৰহকৈ দি লৈছোঁ আৰু দি এতিয়া মই এনেকৈ দি দিম এইখিনি অকণমান লাডু হৈ গ'লেও একো নহয় যিহেতু গৰম তেলত দি দিয়াৰ লগে লগে গোটেইখিনি এটা এটা হৈ যাবই আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ মচমচীয়া হোৱাকৈ ভাজিম একেবাৰে অকণমান ৰঙচুৱা হোৱাকৈ ভাজিম আৰু আপোনালোকে মন কৰিব যাতে তেলখিনি বহুত বেছি গৰম হৈ থাকে যদি অকণমান ঠাণ্ডা নিচিনা হৈ থাকে তেতিয়াহ'লে ভালকৈ নুফুলে আৰু খাবলৈও ভাল নহ'ব কোমল হৈ থাকিব আৰু এতিয়া মোৰ এয়া নিমকি হৈ গ'ল মই অৱশ্যে আপোনালোকৰ এটা লাডুহে বনাই দেখাইছোঁ মই গোটেইখিনি ধুনীয়াকৈ তেনেকৈ লাডু কৰি কৰি গোটেইখিনি কাটি বনালোঁ আৰু এয়া মোৰ নিমকি হৈ গ'ল এতিয়া ৰেডি আপোনালোকৰ মোৰ নিমকি ৰেচিপিটো চাই কেনেকুৱা লাগিলে বাৰু মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু কোনে কোনে এনেকৈ খাইছে আৰু বনাব জানে সেয়াও মোক কমেণ্ট কৰি জনাব আৰু যদিহে মোৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আজিলৈ আহিলোঁ বাই